हेलो एवरीवान, स्वागत जनाइछो मोर ए चैनल टी लोय। आजी मोय आपनालोकक केहेरासोर होइते मासोर एखन आंजा बनाय देखुआम। आरो केहेरासोक भिंगराज बुलियो कुआ होय। आरो ए देखिबोलो एने धरनर होय, मोय देखुआय दिसु एने धरनर बगा फुल फुले। जिहेतु ए केहेरास बनडालत जथेष्ट परिमाने आयरन पुआ जाय आरो इ आयरन थकार बाबे आमार रक्तहीनताओ दूर करे, लगते साल चुलिर बाबेओ जथेष्ट उपकारी। एतिया मय एटा मिक्सार जार लय तात ए केहेरासखिनि दि दिम आरो अलमान पानी दिम जाते भालदरे मिहि होय। आरो एया एने धरनर होल। आरो एफाले मय लैछु एया मास 4-5 टुकुरा मान। एया तेल गरम होल आरो मासखिनि एटुखर एटुखर कय मय ভালদৰে ফ্রাই কৰি লম। আৰু এয়া মাছখিনি হৈ গ'ল। আৰু এয়া মছলা হিচাপে মই লৈছোঁ পিঁয়াজ এটা সৰুকৈ কাটি লৈছোঁ, তেজপাত 3 খিলা, জালুকৰ গুড়ি, শুকান জলকীয়া, জিৰা গুড়ি, ধনিয়া গুড়ি, হালধি গুড়ি আৰু নিমখ। আৰু এয়া হৈছে জিৰা গুটি আৰু আদা নহৰু পেষ্ট। আৰু লগতে লৈছোঁ এয়া সৰু সৰুকৈ পিটিকি লোৱা আলু দুটা। আৰু এইখিনিও মই এই মাছৰ আঞ্জাখনতে দিম। আৰু প্ৰথমে মই এয়া কেৰাহী এখন পাতি ল'লোঁ আৰু তাত মাছৰ তেল অকণমান আছিল তাতে দি দিছোঁ। আৰু আৰু এয়া মাছ ভজা তেল আছিল সেয়াও দি ল'লোঁ লগতে। ইতিমধ্যে মাছৰ তেলখিনিও গলি গ'ল আৰু এয়া মই কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি দিছোঁ। এয়া পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাত মই এতিয়া ইয়াত দিম শুকান জলকীয়াকেইটা আৰু জিৰা গুটিকেইটা আৰু লগতে এয়া হালধি এচামুচ আৰু তেজপাত কেইখিলাও লগতে দি ল'ম। এতিয়া এতিয়া দিম আলু পিটিকাখিনি ইয়াতে দি দিম আৰু ভালদৰে লৰাম যাতে সকলো মছলা এই আলু পিটিকাখিনিত সোমাই যায়। আৰু এয়া জিৰা গুড়ি আৰু এয়া ধনিয়া গুড়ি লগতে দি দিছোঁ। আকৌ ভালদৰে লৰাম আৰু মছলাখিনি ভালদৰে মিহলি হৈ যোৱাকৈ। আৰু এতিয়া মই ইয়াত দিম এয়া খুন্দি থোৱা কেহেৰাজখিনি ইয়াতে দি দিম। আৰু এইখিনি মই এতিয়া এই আলুখিনিতে দি দিছোঁ। আৰু এইখিনি অলপ ডাঠ হৈ আছে আৰু এই মিক্সাৰটোতে অলপমান পানী দি পেলাই লাগি থকাখিনি অলপ পানীয়ে সৈতে ইয়াত দি দিম। যিহেতু আলু আৰু কেহেৰাজৰ মিশ্ৰণখিনি অলপ ডাঠ হৈ থকাৰ বাবে অলপ পানী দি মিক্সাৰ জাৰটো ইয়াতে দি দিম পানীখিনি। আৰু এতিয়া এচামুচ নিমখ দি দিছোঁ আঞ্জাখনৰ জোখ অনুসৰি। আৰু অলপ লৰাই এতিয়া মই ইয়াত ঢাকোন লগাই থ'ম। আঞ্জাখন উতলিব ধৰিলে এতিয়া মই এপিচ এপিচকৈ মাছখিনি ইয়াতে দি দিম আৰু পুনৰ ঢাক মাৰি থ'ম অলপ দেৰি সিজিবৰ বাবে। আৰু এয়া আমাৰ আজিৰ আঞ্জাখন হৈ গ'ল, কেহেৰাজ আৰু মাছৰ এই আঞ্জাখন। আৰু এতিয়া মই নমোৱাৰ আগে আগে ইয়াত দিম এয়া আদা নহৰু পেষ্টখিনি আৰু লগত দিম জালুকৰ গুড়ি। এয়া জালুকৰ গুড়ি এচামুচমান দি দিছোঁ। আৰু এই মিশ্ৰণখিনি এতিয়া ভালদৰে লৰাব লাগিব আৰু তেতিয়াহে আঞ্জাখনৰ সোৱাদ বাঢ়িব, নহ'লে এইখিনি ওপৰতে থাকি যাব।
আৰু আজিৰ এয়া দুপৰীয়া আহাৰ ৰেডি হৈ গ'ল। আৰু আজিৰ আমাৰ এই থালখনত আছে এয়া ঘৰতে বনোৱা আমৰ আচাৰ, আৰু এয়া হৈছে পালেং শাক আৰু আলুৰ ভাজি, আৰু এয়াৰ লগত মাছ ফ্ৰাই, আৰু এয়া হৈছে সৰিয়হৰ পানীটেঙা, আৰু এয়া আজিৰ কেহেৰাজ মাছৰ আঞ্জা, আৰু এয়া আলু পিটিকা, আৰু এইফালে হৈছে আজিৰ দাইল। আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক আৰু ছাবস্ক্ৰাইব কৰিব, লগতে কমেণ্ট কৰিব কেনে পালে। ধন্যবাদ।